হয় ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী গৰাকী যেতো মাদুৰী পথাত উপস্থিত আছে আৰু কিছু দূৰত কনভয় ইতিমধ্যে আহি আছে মুখ্যমন্ত্ৰী গৰাকী ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ইয়া কনভয় মোৰ পিছফালে ইয়া কনভয় মই দেখুৱাইছো কনভয় ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী গৰাকী আহি আছে শিলাপথাৰৰ এই দহিপল কমপ্লেক্সত থকা মিশন বসুন্ধৰাৰ জৰিয়তে ভূমিপত্তা বিতৰণ কৰিব সমান্তৰালভাৱে মাদুৰী পথাৰত যিটো লাচিত বৰফুকনৰ মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি যাতে তেওঁ উন্মোচন কৰিব আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই উন্মোচনৰ প্ৰাক্ষণত এনেধৰণে মাদুৰী পথাৰত আচলতে দুয়োপাৰে পথৰ দুয়োপাৰে বহু সংখ্যক ৰাইজে কেইবাহস্ৰাধিক ৰাইজে ইতিমধ্যে আদৰণি জনাবলৈ সাজু হৈ আছে মই দৃশ্যাংশ দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকী কনভয় ইয়াত আহি আছে আৰু মাদুৰী পথাৰত তেওঁ এয়া মাদুৰী পথাৰত তেওঁ উপস্থিত হৈছেহি মই সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ এয়া মুখ্যমন্ত্ৰীগৰাকী কনভয় আহি আছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু আজি শ্ৰীশিৱগাঁও সমষ্টিৰ আজি ভূমিপত্তা বিতৰণ কৰিব সমান্তৰালভাৱে তেওঁ এই স্থানতে কিছু সময়ৰ বাবে ৰ'ব আৰু মুখ্যমন্ত্ৰীগৰাকী ৰোৱাৰ পিছতেই তেওঁ ইয়াতে যিহেতু মাদুৰী পথাৰত যিহেতু তেখেতে যি আচলতে লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব ৰাইজে ইতিমধ্যে পুষ্পবৃষ্টিৰে তেওঁক আদৰণি জনাইছে মই দেখুৱাইছোঁ পুষ্পবৃষ্টিৰে আদৰণি জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক মই দেখুৱাইছোঁ এয়া মুখ্যমন্ত্ৰীগৰাকী দেখিছে নিশ্চিতভাৱে দেখিছে মুখ্যমন্ত্ৰীগৰাকী আহিছে আৰু সকলোৱে পুষ্পবৃষ্টিৰে মুখ্যমন্ত্ৰীগৰাকীক আদৰণি জনাইছে আৰু লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আৱক্ষ প্ৰতিমূৰ্তি যিটো উন্মোচন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে মই দৃশ্যাংশ দেখুৱাইছোঁ সকলোৱে পুষ্পবৃষ্টিৰে আদৰণি জনাইছে এই স্থানত মুখ্যমন্ত্ৰীগৰাকীক আদৰণি জনোৱাৰ লগে লগে দৃশ্যাংশ দেখুৱাইছোঁ আৰু সকলোৱে দেখিছে ৰাইজৰ লগত তেওঁ মত বিনিময় কৰিছে দেখুৱাইছোঁ ইতিমধ্যে স্থানীয় লখিমপুৰ লোকসভা সাংসদ ভুৱন পেগুকে ধৰি ৰাইজে ইতিমধ্যে সুষ্ম আদৰণি জনাইছে এয়া দেখুৱাইছোঁ আমি দৃশ্যাংশ মুখ্যমন্ত্ৰীগৰাকী এয়া মুখ্যমন্ত্ৰীগৰাকীক বিভিন্নজনে ৰাইজে ইয়াৰ উপস্থিত সমবেত ৰাইজে পুষ্পবৃষ্টি কৰিছে আৰু কাষতে পাই সকলোৱে তেখেতক আচলতে ওচৰত হাতেৰে যেনে স্পৰ্শ কৰি চাইছে এয়া মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু এয়া লাচিত বৰফুকনৰ এয়া প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিছে আৰু এয়া তেখেতে লাচিতৰ প্ৰতিমূৰ্তি আৱক্ষ প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিছে এয়া তেওঁৰ হাতেৰে উন্মোচন কৰিছে এয়া লাচিতৰ প্ৰতিমূৰ্তি তেওঁ ইতিমধ্যে উন্মোচন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেখেতে শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে আগবাঢ়িছে মই দৃশ্যাংশ দেখুৱাইছোঁ তেওঁ শ্ৰদ্ধাঞ্জলি জনাইছে এয়া লাচিতৰ প্ৰতিমূৰ্তি তেওঁ শ্ৰদ্ধাঞ্জলি জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি মাদুৰী পথাৰত ৰাজ্যিক পৰ্যায়ৰ পৰামৰ্শদাতা সমিতিৰ উদ্যোগত যিহেতু আজি আনুষ্ঠানিকভাৱে উন্মোচন কৰা হ'ল আৰু সকলোৱে ৰাইজে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীক আদৰণি জনাইছে এয়া মই দেখুৱাইছোঁ এয়া জাতীয় জীৱনৰ মহাবীৰ অসমৰ মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনস্থলী মাদুৰী পথাৰত আৰু তেওঁ ইতিমধ্যে যিহেতু ইয়াৰ পৰা তেওঁ গুচি যাবগৈ বা দহিপল কমপ্লেক্সত তেওঁ যিহেতু দহিপল কমপ্লেক্সত তেওঁ ইতিমধ্যে যিহেতু বসুন্ধৰা মিশন বসুন্ধৰাৰ প্ৰতিমূৰ্তি যিহেতু বসুন্ধৰাৰ পট্টা বিতৰণ কৰিব সমান্তৰালভাৱে আৰু তেওঁ ঢকুৱাখানাতো কাৰ্যসূচী আছে মই দৃশ্যাংশ দেখুৱাইছোঁ পোনে পোনে এয়া হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক সকলোৱে সুষ্ম আদরণি জনোৱা পরিলক্ষিত হৈছে বিভিন্নজনে আদৰণি জনাইছে মুখ্যমন্ত্ৰীগৰাকীক আৰু এয়া তেওঁ ইতিমধ্যে
ya lasir borfukon atau murti unmusan kau apsa begini nukan ya takut dulu sih, baru kita komodi gua ki. Yar besok deh kita jadi itu bawasan bukan dorar di not teror hezar lukok tiap bumi bumi pota padan kuri bo sisi boga homosir atau sisi boga homosir lukok kalau bumi pota padan kor besok deh terhukum handal orang orang bawa aji jadi itu hema aji aji utar para bogi bilo utar para kering sampai jadi mukhmani kakek nikah tu kota bo atau ha kailu jadi itu tini hezar homot hukur ma lagot loi tiap jadi itu mazuli loi 40 kilometer jura ek bike rally ya perhati ob bike homotul kuri bo atau অতি উৎসাহে যেজন ভারতীয় জনতা পার্টি তথা মিত্রজোটৰ যিসকল কর্মকর্তা তেওঁলোকে ইয়াতে ৰৈ আছেহি আৰু এই আজি হবাৰ পিছতে অহাকাইলো যেতিয়া মুখ্যমন্ত্রী গৰাকীয়ে যে নদী আসলে পথ আছে নদী পথ আছে নদী মঠাৰী লগত যেতিয়া মঠাৰী যে পথ নিৰ্মাণ কৰিছে হে পথ নিৰ্মাণ পথ পথ নিৰ্মাণৰ যে আসলে হে পথৰে তেওঁ যাত্ৰা কৰিব আৰু নতুনকৈ নিৰ্মাণ পথ পথ আজি কিছুদিন পূৰ্বে মুখ্যমন্ত্রী গৰাকীয়ে নিজৰ সামাজিক মাধ্যমত তেওঁ শেয়ার কৰিছিল আৰু আজি আজি এটা মুখ্যমন্ত্রী গৰাকী যেতু ইয়াৰ ভূমি পট্টা বিতৰণৰ বিষয়ে তেওঁ নিখাটো যেতু কাৰেং সাপৰ কথা আমি তাৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম কাৰেং সাপৰ মুখ্যমন্ত্রী গৰাকী আজি নিখাটো কথা বহি আজি এনে ধৰণে ৰাইজে ইতিমধ্যে বিভিন্নজন ৰাইজে ইয়াৰ পৰা সকলোৱে ইয়াতে মুখ্যমন্ত্রী গৰাকীক আসলে ওচৰৰ পৰা সাবলৈ এনে ধৰণে ৰুৱা পৰিলক্ষিত হৈছে আৰু মুখ্যমন্ত্রী বিভিন্নজনে বিভিন্ন তেওঁলোকৰ দাবী তেওঁলোকে কাগজ পত্ৰ তেওঁলোকে দিছে Iman tak bisa mati.